নমস্কার প্রিয় বন্ধুসকল, আজি মই ৰেখাছ আসামিজ ৰেচিপি এণ্ড ব্লগলৈ কি লৈ আনিছোঁ আহকচোন ভিডিঅ'টো মাজলৈ যাওঁ। গেছত কেৰাহীটো পাতি দিছোঁ আৰু কেৰাহীটো যেতিয়া গৰম হৈছে তেতিয়া দিছোঁ মিঠাতেল। সদায় আলুৰ লগত খাই থাকে, ইস্কচৰ লগত লোকেল মুৰ্গী সোৱাদ লৈছেনে আপোনালোকে? আহক মইনো কেনেকৈ বনাইছোঁ আপোনালোকে চাওক। এয়া কেৰাহীটো যেতিয়া তেলখিনি গৰম হৈ গৈছে দি দিছোঁ দুটা তেজপাত আৰু গোটা গৰম মছলাও দি দিছোঁ আৰু ডাঙৰ পিঁয়াজ দুটা কুটি ৰাখিছিলোঁ সেয়াও দি দিছোঁ। অকণমান সময় হেতাখনেৰে লৰাই পেলাই পিঁয়াজখিনি ভাজি লৈছোঁ। পিঁয়াজ, নহৰু আৰু আদা এইখিনি মই পিচি ৰাখিছোঁ আৰু এতিয়া ইয়াতে দি দিম। যিসকলে এনেকৈ বনাই খোৱা নাই এদিন খাব, খাবলৈ খুব ভাল হয় আৰু সোৱাদ হয়, কাৰণ স্কচটো মিঠা নহয় জানো, সেই গতিকে খুব ভাল হয় খাবলৈ। আলু দি খোৱাতকৈ যিসকল মানে অসুখীয়া সেইসকলে, মানে ডায়েবেটিছ থকা যিসকল আছে, আলু খাব নোৱাৰে সেইসকলে খাব পাৰিব স্কচ দি। এনেকৈ এইখিনি ভাজি ল'লোঁ, পিঁয়াজ, আদা, নহৰু এইখিনি গোটেইখিনি। যিসকলে মোৰ ভিডিঅ' আজি প্ৰথমবাৰ চাই আছে তেখেতসকলক মই নমস্কাৰ জনাইছোঁ আৰু যিসকলে সদায় চাই থাকে তেখেতলোকক মই ধন্যবাদ জনালোঁ। আৰু যিসকলে নতুন সেইসকলে ছাবস্ক্ৰাইব কৰি ল'ব যদি ছাবস্ক্ৰাইব কৰি লোৱা নাই, আৰু কাষতে থকা বেলটো টিপি অল কৰি ল'ব, তেতিয়া মোৰ ভিডিঅ' ন'টিফিকেশ্যন সবতছে আগতে পাব। ধন্যবাদ। এইখিনি ভজা হৈ গ'ল আৰু ইয়াত মই স্কচ আৰু মাংসখিনি একেলগতে ৰাখিছিলোঁ, এইখিনি মই এতিয়া ইয়াতে ঢালি দিছোঁ। মাংসখিনি ধুওঁতে মানে গামলাটোত পানী থকাৰ কাৰণে মই অলপ অলপকৈ দিছোঁ, যেনেকৈ ঢালি দিলে পানীখিনি পৰি যাব, বেয়া লাগিব, দেখিবলৈও বেয়া লাগিব নহয় জানো, সেই গতিকে মই অলপ অলপকৈ এনেকৈ দি দিলোঁ কেৰাহীত। গোটেইখিনি দি দিয়াৰ পিছত হেতাখনেৰে লৰাই দিছোঁ। ইয়াতে মই জলকীয়া গুড়ি, জিৰা, ধনিয়া গুড়ি একো ব্যৱহাৰ নকৰোঁ, আজি মই এনেকৈ বনাম, আপোনালোকে চাই যাওকচোন। ইয়াত মই এটা দিম, কি দিম শেষত আপোনালোকে গম পাব, চাই যাওক। মাংসখিনি দি দিছোঁ জোখমতে নিমখ আৰু হালধি। মাংসখিনি দিয়াৰ পিছত গেছটো মই মিডিয়ামত ৰাখিছোঁ আৰু লৰাই দিছোঁ যাতে গোটেইখিনি হালধি আৰু নিমখ মিলি যায়, মাংসত সোমাই যায়। ইয়াতে মই স্কচ, সৰু সৰু স্কচ দুটা আছিলে সেই দুটা দি দিছোঁ। আপোনালোকে যদি ভাবে আৰু স্কচ দিব পাৰিম বুলি তেতিয়াহ'লে দিব পাৰিব, একো নাই, স্কচৰ লগত কোনো কথা নাই, আপোনালোকৰ পৰিমাণটো নিজৰ। এতিয়া দি দিছোঁ কেঁচা জলকীয়া কেইটামান। এতিয়া মই এয়া চামুচেৰে, ডাঙৰ চামুচেৰে দি দিছোঁ, কি জানেনে, ধৰিব পাৰিছেনে? নাই পাৰা চাগে, নহয়নে? তিল, তিল পিচি ৰাখিছিলোঁ মই, তিল দি দিছোঁ দুচামুচ। অকণমান সময় লৰোৱাৰ পিছত এয়া ঢাকনখন মাৰি দিছোঁ, গেছটো কমাই দিছোঁ।
ঢাকনখন খুলিলোঁ, আকৌ অকণমান সময় লৰাই দিছোঁ। ইয়াত থকা যিমানখিনি পানী আছিলে মাংসত থকা, সেই মাংসৰ পানীখিনি শুকাই যাব লাগিব, তেতিয়াহে মই ইয়াত গৰম পানী ঢালিব পাৰিম। সেই গতিকে অকণমান সময় এনেকৈ লৰাই আছোঁ। যদি কালাৰটো ইয়াতকৈ আৰু অকণমান মানে ক'লা নিচিনা কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে আৰু এচামুচ তিল দি দিব পাৰে। তিল দিলেও একো নহয়, মানে খাবলৈ ভালেই লাগিব, তাতকৈ বেছি নহয়, আৰু এচামুচ আপোনালোকে দিব পাৰে। যেতিয়ালৈকে মাংসত থকা পানীখিনি শুকাই নাযায় তেতিয়ালৈকে মই এনেকৈ লৰাই আছিলোঁ। আকৌ ৰখাই পেলাই গেছটো কমাই পেলাই আকৌ এবাৰ লৰাই দিওঁ, এনেকৈ আছিলোঁ। আৰু যেতিয়া শুকাই গৈছে পানীখিনি তেতিয়াই দি দিছোঁ গৰম পানী। গৰম পানী মই একেবাৰে দি দিম সৰহকৈ, যিহেতুকে মাংসখিনি একেকোবতে সিজিব লাগিব, সেই গতিকে সৰহকৈ পানী দি দিছোঁ। এনেকৈ সৰহকৈ পানী দি ঢাকনখন মাৰি দিছোঁ অকণমান সময়ৰ কাৰণে, গেছটো মিডিয়ামতে ৰাখি। মাজে মাজে মই ঢাকনখন খুলি পেলাই চাই আছিলোঁ, আৰু ইমান ভিডিঅ' কৰি থকা নাছিলোঁ কাৰণে সময় লাগে, নহয় জানো ভিডিঅ'টো কৰোঁতে। এইবাৰ ঢাকনখন খুলি আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক, পানী মোৰ শুকাই গৈছে। এইখিনি জোল নবনাওঁ, অকণমান গ্ৰেভি টাইপ কৰিম, সেই গতিকে সিজালৈকে ৰখি আছিলোঁ। আৰু এতিয়া হেতাখনে লৰাই দিছোঁ, চাওক পানী বেছি নাই, অলপ আছে, আৰু মাংসও সিজি গৈছে। এই তেজপাতটো বৰ দিগদাৰ কৰি থাকে, সেই গতিকে পেলাই দিছোঁ। আৰু এনেকৈ মই লৰাই আছোঁ অকণমান সময়। গেছটো বহাই দিলোঁ আৰু লৰাই আছোঁ এতিয়া, যেতিয়ালৈকে পানীখিনি মানে শুকাই নাযায়, থুপথুপীয়া হৈ নাযায় তেতিয়ালৈকে। এয়া এইখিনি মোৰ এতিয়া পুৰা ধুনীয়া জোখত ৰৈছে। মই এতিয়া গেছটো অফ কৰি দিম আৰু এটা সজাই দিবলৈ বাতি লৈ আহিছোঁ। সদায় সজাই পেলাই একপি ফটো মাৰোঁ, সেই গতিকে এনেকৈ লৈ লৈছোঁ বাতিটোত আৰু কেমেৰা আগত ধুনীয়াকৈ দেখুৱাই দিম, আপোনালোকে চাই থাকক। এইয়া চাওক, ইমান ধুনীয়া হৈছে কালাৰটো, খাবলৈ ভাল হয় দেই। আপোনালোকে যদি খোৱা নাই নিশ্চয় খাব। আৰু ইমান দেৰি ভিডিঅ'টো চাই থকাৰ কাৰণে আপোনালোকক ধন্যবাদ জনালোঁ।